আমাৰ ইয়া কুলিন মুদৈ খুব সুন্দৰভাৱে বহি আছে দিনে এক দায়িত্ব পালন কৰি ইয়া ছাত্ৰ-ছাত্ৰীসকল আহি আছে ইয়া আমাৰ আজি প্ৰাক্তন পৰিষদ সমাৰোহৰ এটা বিশেষ দিন সকলোৱে কামত ব্যস্ত আমাৰ প্ৰাক্তন ছাত্ৰ-ছাত্ৰীসকল খুব ধুনীয়াকৈ সাজি কাচি আহিছে আমাৰ অধ্যক্ষ মহোদয় অনুপ প্ৰাক্তন ছাত্ৰ আমাৰ ইয়া যাদৱ প্ৰাক্তন ছাত্ৰ এগৰাকী প্ৰাক্তন ছাত্ৰ আপোনাৰ অনুভৱটো কওক আজি সঁচাকৈ আপ্লুত হৈছে বহুত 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 ভাল লাগে বহুত ভাল লাগিছে ধন্যবাদ নিজকে মানে একদম উলটি গৈছোঁ 25 বছৰ আগত ভাল লাগিল হয় এয়া আমাৰ সম্পাদক প্ৰাক্তন ছাত্ৰজনক এগৰাকী কাৰ্যকৰী সভাপতি ইয়াৰ কামত ব্যস্ত হৈ আছে আমাৰ ছাত্ৰ ছাত্ৰীসকল আহিছে আমাৰ ইজনবদি আৰু লগতে আমাৰ বৰ্তমানৰ ছাত্ৰ ছাত্ৰীসকল আজি অনুষ্ঠানটোৰ বাবে ইয়াৰ খাদ্য প্ৰস্তুত হৈ আছে আমাৰ মহাবিদ্যালয়ৰ অমিতদা অমিতদা কিমান আছেগৈ আৰু হৈছে সুন্দৰভাৱে ইয়াৰ রন্ধা বঢ়া করে আছে পঙ্কজ আহিছে As well as say nostalgic because it provides me to welcome all you here. This day is very important because it provides for opportunity to meet everyone after so many years. I believe in alumni meeting. সকললৈ মই সশ্ৰদ্ধ প্ৰণিপাত জনাইছোঁ আৰু লগতে মোৰ বন্ধুসমূহ ভাতৃসমূহ ভগ্নীসমূহ সকলোকে মই আন্তৰিক শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ আজি আমাৰ কাৰণে বৰ সৌভাগ্যৰ দিন